নাগরিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে আন্দোলনত নামিল প্ৰতিবন্ধী সুৰক্ষা সংস্থা অসম। শনিবাৰে মহানগৰী লক্ষীৰাম বৰুৱা সদনত এই বিধেয়কৰ বিৰুদ্ধে সংস্থাৰ আহ্বানত অনুষ্ঠিত হয় এক প্ৰতিবাদী সভা। সভাৰ শেষত প্ৰতিবাদী সুৰক্ষা সংস্থাই বাহিৰ কৰে এক প্ৰতিবাদী সমদল। প্ৰতিবন্ধীসকলৰ এই সমদলত যোগ দিয়ে বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁই আৰু জ্যেষ্ঠ সাংবাদিক মনজিৎ মহন্ত। অসমৰ প্ৰতিবন্ধী সংগ্ৰামী সতীৰ্থসকলৰ এই আন্দোলনৰ অংশগ্ৰহণ কৰিবলৈ পাই নাগৰিকত্ব সংশোধন বিৰোধী সংশোধনী বিধেয়কৰ বিৰোধী সংগ্ৰামত তেওঁলোকৰ যিটো অসাধাৰণ ভূমিকা, যিটো প্ৰেৰণা, সাহস, উৎসাহ, সেইটো দেখি মই অভিভূত হৈছোঁ। তেওঁলোকৰ অন্তৰত যে দেশপ্ৰেমৰ জুই জ্বলিছে সেই সম্পৰ্কে মই নিশ্চিন্ত হৈছোঁ আৰু সেইকাৰণে মই ভাবোঁ যে অসম এতিয়া পিছ পৰি থকা নাই আৰু সকলো মানুহে তেওঁলোকৰ আদৰ্শৰে অনুপ্ৰাণিত হ'ব আৰু তেওঁলোকক দেখি বাকী যিসকল শুই আছে সেইসকলে শোৱা পাতি এৰি আহি ওলাই সংগ্ৰামৰ থলীত যোগ দিব। আৰু ইফালে নাগৰিকত্ব সংশোধনী বিধেয়কৰ পক্ষত সাংসদ কামাখ্যা প্ৰসাদ তাছা ব্যক্তিগত অজুহাতত জে পি চিৰ বৈঠকৰ পৰা আঁতৰি থকা সাংসদ কামাখ্যা প্ৰসাদ তাছাৰ মন্তব্য, গৃহীত হ'ব লাগে নাগৰিকত্ব সংশোধনী বিধেয়ক। বিগত 5 বছৰে শুই বহি কটোৱাৰ পিছত অসমৰ ৰাইজক উপলুঙা কৰি দিল্লীত এই মন্তব্য সাংসদগৰাকীৰ। এই কথাটো কোৱা হৈছে যে হিন্দু বাংলাদেশী শব্দটো লৈ পেলাই হয়তো বহুতে আপত্তি কৰিছে। এইটো ৰিলিজিয়াছ মাইনৰিটি বুলি আছে, যিসকলে ৰিলিজিয়াছ পাৰ্চিকিউশ্যনৰ পৰা আহিছে আৰু এই কথাটো কিয় ভাবিছে মানুহে যে এইটো অসমৰ কাৰণে হ'ব। এখন আইন সৰ্বভাৰতীয় আৰু আপোনালোকে যদি চাই বিভিন্ন ঠাইত বাংলাদেশী মানুহ ভৰ্তি হৈ আছে, আন্দামান নিকোবৰ, দিল্লী, আপোনালোকে দিল্লীটো চাব পাৰে, বিভিন্ন ঠাইত অসমীয়া বাংলাদেশী মানুহ আছে, ভাৰতবৰ্ষৰ সমগ্ৰ ভাৰতবৰ্ষতে বাংলাদেশী মানুহ গৈছে আৰু এইকাৰণে অসমীয়া অসমীয়া গোটেই বোজাটো ল'ব লাগিব, এনেকুৱা কথা হ'ব নোৱাৰে। অসমে অসমত সেই বোজাটো নাইহে, বৰঞ্চ কমহে বোজাটো, যিটো দেখা যায় অসমত বোজাটো কম। সেইকাৰণে অসমীয়া মানুহে কোনো কাৰণে অসমীয়া মানুহে চিন্তিত হ'ব নালাগে আৰু স্বাৰ্থ সুৰক্ষিত হ'ব, তাৰ কাৰণে ছয় জনগোষ্ঠী জনজাতিকৰণ আৰু অসম চুক্তিৰ 6 নম্বৰ দফাটো কাৰ্য কৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছোঁ। এডাল দুডাল নহয় মুঠ 107ডাল সাপ, বস্তাৰ ভিতৰত সাপৰ জাক। পশ্চিমবংগৰ মালদহত ৰেল আৰক্ষীয়ে উদ্ধাৰ কৰিলে 107ডালকৈ সাপ। ইয়াৰে 85ডাল মাৰাত্মক দুৰ্লভ প্ৰজাতিৰ গ্ৰীণ ৱাইন সাপ, আন 8ডাল ফেটি, 12ডাল চকুৰী ফেটি। চোৰাং সৰবৰাহৰ উদ্দেশ্যে অনা হৈছিল এই সাপবোৰ, কিন্তু বিশেষ সূত্ৰে খবৰ লাভ কৰি মালদহ ৰেল আৰক্ষীয়ে উদ্ধাৰ কৰি বন বিভাগক চমজাই দিয়ে সাপকেইডাল। শীঘ্ৰেই বন বিভাগে অৰণ্যত মুকলি কৰি দিব উদ্ধাৰ হোৱা এই বৃহৎ সংখ্যক সাপসমূহ। বিভেদকামী মন্তব্য এৰি এতিয়াও মুকলি আকাশৰ তলত ঘূৰি আছে বিতৰ্কিত বিজেপি নেতা প্ৰদীপ দত্ত ৰয়। অসমতে অসমীয়াক ভাবুকি দিয়া প্ৰদীপ দত্তক মুখ চম্ভালি কথা ক'বলৈ সকিয়নি দিলে আলফা নেতা জিতেন দত্ত আৰু অনুপ চেতিয়াই। ইফালে বৰাক ব্ৰহ্মপুত্ৰৰ মানুহৰ মাজত বিভেদ সৃষ্টি নকৰিবলৈ সকিয়াই দিলে প্ৰফুল্ল কুমাৰ মহন্তই। এতিয়াও গ্ৰেপ্তাৰ হোৱা নাই প্ৰদীপ দত্ত ৰয়। বিভেদকামী মন্তব্য কৰি মুকলি আকাশৰ তলত দেশদ্ৰোহী বিজেপি নেতা। অসম চুক্তিৰ ফলশ্ৰুতি আছিল অসম বিশ্ববিদ্যালয়। সেই অসম বিশ্ববিদ্যালয়তে অসমীয়া শিক্ষাৰ্থীৰ প্ৰৱেশত বাধাৰ হুংকাৰ দি অসম দ্ৰোহ বৰাকৰ বিজেপি নেতা প্ৰদীপ দত্ত ৰয়। সাহসীয় বিজেপিৰ নেতা হ'ল বুলিয়েই জাতিক আঙুলিত তুলি উভত ঘূৰে নচাৰ সাহস ক'ৰ পৰা পালে প্ৰদীপ দত্ত ৰয়। খুবত চলিছে ৰাজ্য, বৰাক ব্ৰহ্মপুত্ৰৰ মানুহৰ মাজত বিভেদ সৃষ্টি নকৰিবলৈ সকিয়নি প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ। অসম ইউনিভাৰ্চিটি, অসম চুক্তিৰ ফলশ্ৰুতি, যিগৰাকী ব্যক্তিয়ে এইবিলাক কথা কৈছে তেওঁ বোধহয় ইয়াক উপলব্ধি কৰিব পৰা নাই আৰু বৰাক আৰু ব্ৰহ্মপুত্ৰ এই দুয়োটা উপত্যকাৰ জনসাধাৰণৰ মাজত সদ্ভাৱ ব্যাহত কৰিব বিচাৰিছে। অসম তথা অসমীয়াৰ হকে মাত পতাৰ বাবে আৰক্ষীয়ে গোচৰ ৰুজু কৰিছে হীৰেণ গোহাঁই, অখিল গগৈৰ বিৰুদ্ধে। কিন্তু অসমৰ মাটিত অসমীয়াক হুংকাৰ দিয়াৰ পিছতো এই পৰ্যন্ত বিতৰ্কিত বিজেপি নেতাগৰাকীৰ বিৰুদ্ধে চৰকাৰে কোনো ব্যৱস্থা নোলোৱাত জাঙুৰ খাই উঠিছে আলফা নেতা জিতেন দত্ত। পৰিদত্তৰায়ক সকীয়াই দিছোঁ, ভৱিষ্যতে অসমৰ যুৱকৰ সন্দৰ্ভত
এইদৰে মন্তব্য কৰিবলৈ যাতে চেষ্টা নকৰে। অসম বিশ্ববিদ্যালয় প্ৰদীপ দত্তৰায় পৈতৃক সম্পত্তি নহয় আৰু কোনো এজন ব্যক্তিয়ে যাতে প্ৰদীপ দত্তৰায় নিচিনাকৈ বক্তব্য ৰাখিবলৈ যাতে চেষ্টা নকৰে তাৰ কাৰণে সাৱধান বাণী শুনাইছোঁ আৰু চৰকাৰক অনুৰোধ জনাইছোঁ তৎকালে এখেতৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰক। অসমত অসমীয়াক ভাবুকি দিয়া প্ৰদীপ দত্তৰায়ক মুখ চম্ভালি কথা ক'বলৈ সকীয় নিদিলে আলফা নেতা অনুপ চেতিয়াই। টেক চলোৱা বিতৰ্কিত মন্তব্যৰ পৰা বিৰত থাকিবলৈ প্ৰদীপ দত্তৰায়ক সকীয় নিদিলে আলফা নেতাগৰাকীয়ে। প্ৰদীপ দত্তৰায়ক তেওঁ মুখ চম্ভালি কথা ক'বৰ কাৰণে তেওঁক আমি জনাইছোঁ যি শক্তিৰ বলত আজি প্ৰদীপ দত্তৰায় এই কথাখিনি কৈছে সেই সকলোকো আমি সাৱধান কৰি দিবলৈ বিচাৰোঁ আপোনালোকে আমাৰ সম্প্ৰীতিত কোনো ব্যাঘাত ঘটিবলৈ চেষ্টা নকৰিব। বাঙালী জাতিৰ অভিভাৱক হ'বলৈ গৈ অসমতে অসম বিৰোধী মন্তব্য কৰাৰ ধৃষ্টতা কৰা প্ৰদীপ দত্তৰায়ৰ জাতিদ্ৰোহী মন্তব্য নিউজ 18 সম্প্ৰচাৰ কৰাৰ লগে লগে জামুৰ খাই উঠিছে ৰাজ্য। প্ৰদীপ দত্তৰায়ক হকীয়াই প্ৰতিবাদকাৰীৰ পদনামী ৰাজপথ কপালে নগাঁৱৰ অৱসৰপ্ৰাপ্ত শিক্ষকৰ দলে। প্ৰদীপ দত্তৰায় নামৰ সেই যেন পাৱত গজা নেতাক গৰিহণা দিওঁ লগতে গৰিহণা দিওঁ সেই লোকসকলক যিসকলে আমাৰ মাজত বিভেদৰ বীজ ৰোপণ কৰিব খোজে। বিতৰ্কিত প্ৰদীপ দত্তৰায়ৰ বিৰুদ্ধে পাণবজাৰ থানাত গোচৰ ৰুজু কৰিলে কটন বিশ্ববিদ্যালয় ছাত্ৰ একতা সভা। শীঘ্ৰে প্ৰদীপ দত্তৰায়ক গ্ৰেপ্তাৰৰ দাবী তুলি নুমলীগড়তো ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ গোচৰ ৰুজু। তেওঁক আমি সকীয়াই দিছোঁ ভৱিষ্যতে যদি এনেকুৱা মন্তব্য দিয়ে কিন্তু অসমৰ বঙালীসকলে শান্ত থাকিবলৈ নাপাব সেইটো কথা স্পষ্ট কৰি দিছোঁ আমি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি। আৰু অতি শীঘ্ৰে আমি তেওঁক গ্ৰেপ্তাৰৰ দাবী আৰু উচিত তেওঁক শাস্তি দিয়ক যে ভৱিষ্যতে যে আমাৰ অসমীয়া আৰু বাঙালীৰ মাজত তেওঁলোকে সংঘাত সৃষ্টি কৰিবলৈ তেওঁৰ দৰে তথাকৃত দালাল নেতাই যাতে সাহস নকয় তাৰ বাবে আমি আজি নুমলীগড় আৰক্ষী চিকিৎসক তেওঁৰ বিৰুদ্ধে আমি কেছ দিছোঁ। ইফালে বৰাকত ছাত্ৰ বিভাজন আনি শৈক্ষিক পৰিৱেশ বিনষ্ট কৰাৰ পিছত অসমীয়া ছাত্ৰৰ কণ্ঠৰোধৰ লক্ষ্যৰে অসম বিশ্ববিদ্যালয়ত ধৰ্ণা প্ৰতিবাদ নিষিদ্ধ কৰিছে বিশ্ববিদ্যালয় কৰ্তৃপক্ষই। বিজেপিৰ বিভাজনকামী চক্ৰান্ত ফাদিল হ'ল বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কংগ্ৰেছ বিধায়িনী দলৰ নেতা দেৱব্ৰত শইকীয়াই। এটা মানে পুৰণা জখম যেন পুনৰ তেওঁলোকে খুলি দিব বিচাৰিছে অসমবাসীৰ মাজত আজি তেনেকুৱা এটা ধাৰণা হয় আৰু এইটো তেওঁলোকৰ এটা পৰিকল্পিত চক্ৰান্ত। ইফালে নিউজ 18ৰ ষ্টুডিঅ'ত দিনটোৰ শিৰোনাম অনুষ্ঠানত অংশ লৈ প্ৰবল জনৰোষত পৰি নতহীৰ হ'বলৈ বাধ্য হয় বিজেপি নেতা প্ৰদীপ দত্তৰায়। এইটো মই ভুল সিদ্ধান্ত লৈছিলোঁ, মই ভাবিছিলোঁ যে তাতে ষ্টুডেণ্টে এই প্ৰচেষ্টা কৰিছে কিন্তু পাছত মই খবৰ পালোঁ যে ষ্টুডেণ্টে কৰা নাই। আপুনি মানি লৈছে আপুনি ভুল কথা কৈছে বুলি মানি লৈছে আপুনি? হয় মানি লৈছোঁ। ৰাজনৈতিক দলৰ পৰা ছাত্ৰ সমাজ সকলোৱে বিতৰ্কিত প্ৰদীপ দত্তৰায়ৰ গ্ৰেপ্তাৰৰ দাবী তুলিছে কিন্তু ক'ত হৈ আছে ডক্টৰ হীৰেণ গোহাঁইৰ দৰে ব্যক্তিৰ গাত জাতিদ্ৰোহৰ দুখ জাপি জাতি মাতি ভেটিৰ শ্লোগান দিয়া সোণোৱাল চৰকাৰ। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু ইফালে দিছপুৰ থানাত হাজিৰ আলফা নেতা অনুপ চেতিয়া আৰু মৃণাল হাজৰিকা আৰক্ষীয়ে ৰুজু কৰা এটা চমত গোচৰৰ বাবে থানা পালেহি দুই আলফা নেতা। পিছে কি গোচৰ আলফা নেতা দুয়ৰ বিৰুদ্ধে চাওঁ আহক। দিছপুৰ থানাত অনুপ চেতিয়া আৰু মৃণাল হাজৰিকা আৰক্ষীৰ হুকুম মানি থানাত হাজিৰ দুই আলফা নেতা। হয়, শনিবাৰৰ ভিতৰত দিছপুৰ আৰক্ষীয়ে থানাত হাজিৰ হোৱাৰ নিৰ্দেশ দিছিল খিলঞ্জীয়া ঐক্য মঞ্চৰ দুই নেতা অনুপ চেতিয়া আৰু মৃণাল হাজৰিকাক। আৰক্ষীৰ নিৰ্দেশক সন্মান জনাই শনিবাৰে থানাত হাজিৰ হ'ল অনুপ চেতিয়া আৰু মৃণাল হাজৰিকা। যোৱা 6 জানুৱাৰী তাৰিখে সত্তৰদলীয় মানে আন্দোলনকাৰী সংগঠন মানে অখিল গগৈৰ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ নেতৃত্বাধীন দলে যিটো বিজেপি মুখ্য কাৰ্যালয় হেঙৰাবাৰীস্থিত ঘেৰাও কাৰ্যসূচী গ্ৰহণ কৰিছিল সেইটোতে আমি আয়োজন কৰা নহয় সেই কথাখিনিকে তেওঁলোকক আমি ষ্টেটমেণ্ট আকাৰে আজি দি থৈ আহিছোঁ। কি অভিযোগ আছিল দুই আলফা নেতাৰ বিৰুদ্ধে? নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে 6 জানুৱাৰীৰ দিনা বিজেপিৰ হেঙেৰাবাৰীস্থিত মুখ্য কাৰ্যালয় ঘেৰাও কৰিছিল একাংশ মহিলাই। আৰক্ষীৰ সন্দেহ অনুপ চেতিয়া আৰু মৃণাল হাজৰিকাৰ নেতৃত্বত গঠন হোৱা খিলঞ্জীয়া ঐক্য মঞ্চৰ উদ্যোগতে হৈছিল সেই প্ৰতিবাদ। সেই সন্দেহৰ ভিত্তিতে দুই নেতাৰ বিৰুদ্ধে নিজাববীয়া গোচৰ ৰুজু কৰিছিল আৰক্ষীয়ে।
আরক্ষীর এই গোচরতেই থানালে আহিবলে বাধ্য করালে দুই নেতাক। কথাটো ডাঙর কথা হল যে বাসখন তেওলোকে আমার কার্যালয় সম্মুখতে রাখিছিলে, হেতু কারণে সন্দেহটো বেশি করেছে। গতি এই ক্ষেত্র মই ইয়াতকে বিশেষ আগবাড়ব বলে মই নাভাবো। দীর্ঘ সময় সোধা পোছার অন্তত দুয়োকে যাব দিয়া হয় যদিও আরক্ষী যেন সহজভাবে লব পড়া নাই সমগ্র ঘটনাত, যার বাবে আরক্ষী প্রয়োজনত পুনের সোধা পোছার বাবে মাতিব পারে দুই নেতাক। ক্যামেরা পার্সন পঙ্কজ বরার সহযোগত ভাস্কর জ্যোতি হাজরিকার প্রতিবেদন, নিউজ 18, নর্থ ইস্ট।